কুশল কোঁৱৰৰ 75 সংখ্যক মৃত্যু দিবস মহাত্মা গান্ধীৰ আদৰ্শ অনুকৰণ কৰি অহিংসা নীতিৰে যুঁজ দি দেশৰ বাবে মৃত্যুবৰণ কৰে 42ৰ শহীদ কুশল কোঁৱৰ বীৰ শহীদজনৰ মৃত্যু দিবসৰ লগত সংগতি ৰাখি 15জন শুকুৰবাৰে মহানগৰীৰ বাণীকান্ত কাকতি সভাগৃহত অনুষ্ঠিত হয় এখন গুৰুত্বপূৰ্ণ সভা উন্মোচিত হয় নাট্যকাৰ ভূপেন গোস্বামীৰ গ্ৰন্থ কুশল কোঁৱৰ এগৰাকী অতি নিৰীহ মানুহে দেশক এনেকে ভাল পাইছিল যে নিজৰ পৰিয়ালক ত্যাগ কৰিও ফাঁচী কাঠত উঠিছিল সেইগৰাকী অমৰ শহীদৰ জীৱন অধ্যয়ন কৰি মই কুশল কোঁৱৰ নাটকখন আগবঢ়াইছোঁ পাৰিলে ভাৰতীয় প্ৰেক্ষাপটত তেওঁক প্ৰতিষ্ঠা কৰাৰ বাবে হ'লেও আমি ভাৰতলৈকেও নিবলৈ চেষ্টা কৰিম উন্মোচনী সভাত উপস্থিত থাকে অসমৰ ৰাজ্যপাল জগদীশ মুখী মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্ম গ্ৰন্থখনে সৰ্বভাৰতীয় প্ৰেক্ষাপটত কুশল কোঁৱৰক প্ৰতিষ্ঠা কৰিব বুলি উল্লেখ কৰে ৰাজ্যপালগৰাকীয়ে কি হাম উনকে বাৰে মে কুছ অৰ লিটৰেচাৰ অসমীজ কে অন্দৰ হিন্দী কে অন্দৰ ইংলিছ কে অন্দৰ তৈয়াৰ কৰে আৰু ৱো আপনে স্কুল বিদ্যাৰ্থিয়ো কে মাধ্যম সে কলেজ বিদ্যাৰ্থিয়ো কে মাধ্যম সে और देहात के अंदर इंटीरियर में हमारे ट्राइबल्स के अंदर ये सारा इतिहास पहुंचना चाहिए मंचस्थ होय कुखल कुवर नाटकर किसु दृश्य देखोर बाबे दोखोर बाबे मोरे कुज प्राण सोडा पर तुमे मु खाख दिया मुखे अपना मारी मुखे মই তোমাক কৈছিলো নহয় প্ৰ দেশখন স্বাধীন হবলৈ হ'লে এডল মানুহৰ কলিজাৰ কেঁচা তেজৰ অঞ্জলি দিবই লাগে বীৰ শ্বহীদগৰাকীৰ ত্যাগ আৰু অহিংসা নীতিৰ ওপৰত লিখিত গ্ৰন্থখন বৰ্তমান প্ৰজন্মৰ বাবে হ'ব আদৰ্শৰ উৎস বেলতলাৰ পৰা বন্দন গগৈ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী